ফ্ৰেণ্ডছ, আপোনালোকে জানেনে মই যে মোৰ মানুহজনৰ লগত বিয়া হোৱাৰ পৰা আজিলৈকে মানে পিকনিক গৈ পোৱা নাই। হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে বুলি। আৰু আজিৰ ভিডিঅ'টো গাড়ীৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। আৰু বছৰৰ শেষৰ দিন আপোনালোকে বাৰু পাৰ্টি চাৰ্টি কৰিলেনে? আজি হয় বছৰৰ ফাৰ্ষ্ট দিনা আৰু আমি আজি অকণমান গৈ আছোঁ ফুৰিবৰ কাৰণে। মানুহজনৰ যিহেতু ছুটি নাথাকে আৰু আজি বছৰৰ ফাৰ্ষ্ট দিনা বুলি অকণমান ছুটি পাইছে, গতিকে আমি অকণমান তিনিও ওলাই গৈছোঁ ফুৰি আহোঁগৈ বুলি। আৰু সমূহ অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা নতুন নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা থাকিল, আৰু লগতে মোৰ অকণমান ইউটিউব ফেমিলিটোলৈ নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা থাকিল। আৰু আপোনালোকৰ আহিবলগীয়া দিনবোৰ যাতে ভালে কুশলে পাৰ হয়, আপোনালোকে বিচৰা ধৰণে মনে প্ৰাণে পায় তাৰে কামনা কৰোঁ। আৰু আপোনালোকে আজি বছৰৰ প্ৰথম দিনা কোনে ক'ত কেনেকৈ পাৰ্টি খাব গৈছে, পাৰ্টি কৈছে আৰু ক'ত ক'ত গৈছে আপোনালোকে জনাব। আমি বিশেষ সেনেকৈ একো জেগাত নাযাওঁ, আপোনালোকে প্ৰায়ে ব্লগবোৰত দেখি থকা জেগা এডোখৰতে আজি যাম। তো বলক এতিয়া আমি গৈ থাকোঁ আমাৰ টিমৰ লগত। আপোনাৰ ফ্ৰেণ্ডছ, আপোনালোকে জানেনে মই যে মোৰ মানুহজনৰ লগত বিয়া হোৱাৰ পৰা আজিলৈকে মানে পিকনিক গৈ পোৱা নাই। ইমান আমাৰ বছৰ হৈ গ'ল, আমাৰ ছোৱালী ইমান ডাঙৰ হৈ গ'ল, মানুহজনৰ লগত পিকনিক গৈ পোৱা নাই। আজিও পিকনিক বুলিকৈ যোৱা নাই, অকণমান ফুৰিবলৈ ওলাই যাওঁ ছুটি, তেওঁৰ ছুটি বুলিকৈহে গৈছোঁ। আপোনালোকে বিশ্বাস নকৰিব পাৰে কিন্তু একেবাৰে সঁচা কথা, মানুহজনৰ লগত মই পিকনিক ক'তোৱে গৈ পোৱা নাই। এনেকুৱা বাৰু আপোনালোকৰ কাৰোবাৰ কাৰোবাৰ হয়নে বাৰু জনাবচোন। সেইটো কাৰণে যেতিয়া মানুহজনক ঘৰত পাওঁ তেতিয়া ভালকৈ অকণমান গৈ মেলি ফুৰি মেলি আহোঁ, বাকী ঘৰৰ কাম বন আৰু তেনেকৈ পেলাই দিওঁ, মাত্ৰ ফুৰিব লাগে মানুহজনৰ লগত সেইটোহে বিচাৰোঁ। আৰু তেওঁ মানে মোক দিয়ে সেইখিনি, সেইটো কাৰণে ভাল লাগে, তেওঁ সেইখিনি পূৰা দিয়ে যেন এইটো নকয় যেন মই নকৰোঁ, আজি জোখে জোখত আৰামছে কৰিম তেনেকুৱা তেনেকুৱা ধৰণৰ একো নাই, যেনেকৈ বিচাৰোঁ তেনেকৈ লৈ যায়। আৰু আপোনালোকে গাড়ীত উঠাৰ আগত এতিয়া আপোনালোকে ছিট বেল্ট লগাই ল'ব, আৰু যদিহে আপোনালোকে বাইক চাইকত ড্ৰাইভ কৰে তেনেহ'লে আপোনালোকে হেলমেটটো পৰিধান কৰিবই, কাৰণ আপোনালোকে জানে আজিকালি কি কি হৈ থাকে। আৰু সেইটোৱে মানুহে কি কৰে, আজিকালি পুলিচৰ ভয়ত ছিট বেল্টডাল লগায় পইচাটো দিব লাগিব বুলি, সেইটো কথা নহয়। পুলিচেনো পুলিচ প্ৰশাসনে এইবিলাক কিয় কৰিছেনো, আপোনালোকৰ নিজৰ জীৱনটোৰ কাৰণে কৰিছে নহয়নে? সেইটো কাৰণে আপোনালোকে গাড়ীত উঠাৰ আগত ছিট বেল্টডাল লগাব। আজি আমি ঘৰৰ পৰাই ছিট বেল্ট লগাই আহিছোঁ, আজি নহয় ঘৰৰ ওচৰৰ পৰা এডোখৰ পৰা এডোখৰলৈ গ'লে ঘৰত নলগালেও হয়। ইমান দূৰ যেতিয়া জাৰ্ণি কৰিব তেতিয়া আপোনালোকে ছিট বেল্ট পৰিধান কৰিব, বহুত লোকে এইটো কাম ভুল কৰে, কৰে কি কৰে সিহঁতে পুলিচৰ ভয়ত, পুলিচৰ ভয়ত মানে পইচাটো দিব লাগিব বুলি ছিট বেল্ট লগাই, এইটো ভুল আপোনালোকে কেতিয়াও নকৰিব, সিহঁতে আমাৰ জীৱনৰ কাৰণে সেইবিলাক কৰে, জানেনে আপোনালোকে? সকলক বহুত কথা পাতিলোঁ, এতিয়া গৈ থাকোঁ আৰু বাকী আপোনালোকক ধুনীয়া ধুনীয়া জেগা দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো একেবাৰে সকলোৱে চাব, অকণমান স্কিপ নকৰিব, আৰু নতুনকৈ কোনোবা আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। শিৱসাগৰ হৈ অহা নাই, আমি সোণাৰী সোণপুৰা হয় হয়নে, সোণপুৰা হৈ সোমাই আহিছোঁ। এতিয়া আমি পাইছোঁ পাত চাকু, আৰু এতিয়াও ডিব্ৰুগড়লৈ বহুতখিনি পাত আছে পাবলৈ, আপোনালোকক কৈ দিলোঁ আৰু ডিব্ৰুগড় গৈ আছোঁ বুলি। মই চশমা এনেকৈ নিপিন্ধোঁ আৰু আজি অকণমান এনেই পিন্ধি মেলি চাইছোঁ, চশমা লৈ আহিছোঁ কিন্তু কিয় জানো মোক পিন্ধিবলৈ একেবাৰে মনেই নাযায়। অকণ ভিডিঅ' কৰি চাইছোঁ কেনেকুৱা লাগিছে, আপোনালোকে জনাবচোন মোক কেনেকুৱা লাগিছে চশমা পিন্ধা দেই গাইজ। যদি আপোনালোকে কয় মোক ধুনীয়া লাগিছে, আৰু যদি যদি ভাল লাগিছে ভাল লাগিছে ক'ব, যদি বেয়া লাগিছে বেয়া লাগিছে বুলি ক'ব, যদি ভাল লাগে বুলি কয় তেতিয়াহ'লে পিন্ধিম। ফাইনেলি আমি 3 ঘণ্টা জাৰ্ণি কৰি আহি পাই গ'লোঁ, আৰু এইখন আপোনালোকে দেখি পাইছে ACM ৰিজৰ্টলৈ আমি আহি আছোঁ, আৰু ভিতৰৰ দৃশ্যবোৰ আপোনালোকক দেখাম এতিয়া ব'লক। সোমাই আহিয়ে তাত কাৰ পাৰ্কিং কৰাৰ জেগাবোৰ থাকেই, আপোনালোকে তাতে কাৰ পাৰ্কিং কৰি দিব আৰু এইফালে সোমাই আহিব। এইখিনি সোমাই অহা ফাৰ্ষ্ট দৃশ্যখিনি হয়, গোটেইখিনি মই ভিডিঅ' কৰি থৈছোঁ আপোনালোকক দেখাবলৈ। খুব বেছি ভাল লগা এটা পৰিৱেশ হয় আৰু খুব বেছি ভাল লাগিলে গৈ, দিনটো তাত আপোনালোকে যদিও থাকে নহয় আমনি কেতিয়াও নাপায়, বহুত বেছি ভাল লাগে ৰিজৰ্টখনত গৈ মেলি। আপোনালোকে যদি কোনোবাই গৈছে তেনেহ'লে কমেণ্ট এটা কৰি জনাব, আৰু যদি নাই যোৱা তেনেহ'লে আপোনালোকে যাব, খুব বেছি ভাল লাগে। বছৰ এতিয়া নতুন বছৰ সোমাইছে, আপোনালোকেও যাব, আমাৰ নিচিনাকৈ ফুৰি মেলি আহিব আৰু।
বহুতে গৈছে, নোযোৱা নহয়, বহুতকেইটা মই ব্লগতো দেখিছোঁ, এয়া আপোনালোকে দেখিছে নহয় কিমান ধুনীয়া লাগিছে, বহুত বেছি ভাল লাগিছে ডেকোৰেশ্যনবোৰ, বিশেষকৈ ডেকোৰেশ্যনবোৰ ভাল লাগিছে আৰু ফটো মৰা যোনবোৰ ভিউবোৰ সেইবোৰ বহুত ধুনীয়া ধুনীয়াকৈ বনাই থৈছে। ফটো মানে নামাৰি তাত আপোনালোকে আহিব নহ'ব, এনেকুৱা এটা জেগা নাই যি তাত ফটো নামাৰি আপুনি থাকিব নোৱাৰিব, ইমানে ধুনীয়াকৈ বনাইছে। বাকীখিনি আপোনালোকে চাই যাওক, বছৰৰ ফাৰ্ষ্ট দিনা হয় সেইকাৰণে মানুহ আজি খুব ভিৰ আছে, আৰু ভিৰ আছে যদিও আপোনালোকে যাব, গৈ মেলি অকণমান ফুৰি আহিব, আৰু যদি আপোনালোকে ওচৰে পাঁজৰে আছে তেনেহ'লে মোৰ যদি ব্লগ চাই আপোনালোকে যদি দেখি পাইছে ইমান ধুনীয়া নহয়নে বাৰু, আপোনালোকে যাব। আৰু এইফালে হৈ গ'ল এয়া খোৱা বোৱাৰখনৰ ভিতৰলৈ যোৱাটো এণ্ট্ৰি এইফালে মাৰে, আমি এইফালে নগ'লোঁ কাৰণ আমি তাত খোৱা নাছিলোঁ। আমি কি কৰিলোঁ জানেনে, আমি বিৰিয়ানী লৈ আহিছিলোঁ, লৈ আহি মেলি আমি ভাবিলোঁ যে ক'ৰবাত বহি আমি ধুনীয়াকৈ ভাল এডোখৰ ঠাইত খাম, কিন্তু সেইটো নহ'ল, নহ'ল মানে কি কেমেৰাটো অফ হৈ থাকিলে, সেইটো কাৰণে নুঠিলে আৰু আপোনালোকক দেখাব নোৱাৰিলোঁ। আমি মানে হোটেলত নাখাই নেমেলি ভাবিছিলোঁ যে ধুনীয়া এটা জেগাত খাম, খাই মেলি আপোনালোকক দেখাম, আৰু ফাৰ্ষ্টে ৰিজৰ্টখন আপোনালোকক দেখাই মেলি আহি লওঁ, তাৰপাছতে আহি মেলি ভাল এডোখৰ জেগাত আমি বহিম, বহি তিনিটাই খাম ধুনীয়াকৈ। যিহেতু আমি পাৰ্টি কৰা নাছিলোঁ, 31 ডিচেম্বৰটো আমি পাৰ্টি কৰা নাই, সেইকাৰণে ভাবিলোঁ এনেকৈ খাম বুলিকে, কিন্তু কি হ'ল জানেনে, ভিডিঅ'টো হয় নহ'লে। আৰু এইডোখৰ চাওকচোন, নিউ ইয়েৰ 2024 একদম মানুহ দেখিছেনে আপোনালোকে কিমান, আৰু এইফালে আমি দুজনী মাক জীয়েক আৰু হাজবেণ্ডে অকণমান ভিডিঅ' কৰি দিছে। এইপিনে আমাৰ ছোৱালীৰ উৎপাত চক, চাব দেই কি কি কৰি থাকে তাই, এই চক এক ছেকেণ্ডৰ কাৰণে তাইক এৰি দিব নোৱাৰি। আৰু এইপিনে এইটো হ'ল মেইন বিল্ডিংটো, ৰিজৰ্টখনৰ মেইন বিল্ডিংটো, বহুত বেছি ডাঙৰ বিল্ডিং হয় এইটো, আৰু এইটো একদম সোমাই আহিয়ে মেইন ফাৰ্ষ্টতে পোৱাখিনি হয়, এইখিনি ভিতৰৰ পৰা ওলাই আহি মই আকৌ এবাৰ ভিডিঅ' কৰিছোঁ। আৰু এইফালেদি আপোনালোকে এণ্ট্ৰি মাৰিব লাগিব এয়া। খেলিব জেগা আছে চোৱা। গোটেইখন যিমান পাৰোঁ সিমান ভিডিঅ' কৰিলোঁ আৰু আপোনালোকক দেখালোঁ, কেনে পালে জনাব। আৰু এতিয়া ওলাই আহিলোঁ, ওলাই আহি একেবাৰে গধূলি হৈ গ'ল, ইয়াতে যিহেতু ছানছেটটো পৰিছে তাৰ ওপৰত ভিডিঅ'টো বনাই দিছোঁ যে ইমানেই ধুনীয়া লাগিছে, গ্ৰীণখিনি যে পূৰা গ্ৰীণেই হৈ গৈছে। আৰু এতিয়া আমি ঘৰলৈ ওলাইছোঁ আৰু আহিবৰ কাৰণে। হেল্ল' এভৰিৱান, গোটেইখন আপোনালোকক দেখালোঁ, ৱাও হোৱাট এ ভিউ HM ৰিজৰ্ট, ৱাও কি ক'ম আপোনালোকক, বহুত বেছি ভাল লাগিলে, ফুৰিলোঁ ফুৰিলোঁ, ভিডিঅ' বনালোঁ আৰু ফটো মাৰোঁতে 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 আপোনালোকক কৈছোঁ নে, ইমানেই ধুনীয়া ধুনীয়া ভিউ ওলাই থাকে, ফটো মাৰিয়ে থাকিবলৈ মন যায়, এফালে এখন ফটো মাৰোঁ সেইফালে, আৰু ইমানেই বেছি মানুহ, মই কৈছোঁ নে ইমানেই বেছি ভাল লগা, আপোনালোকে আহিব পাৰে। আৰু এতিয়া আমাৰ ভিডিঅ' চিডিঅ' বনোৱা মেলা হৈ গ'ল, এতিয়া আমি গৈ আছোঁ, আকৌ চাগে এতিয়া বেলেগ জেগাত সোমাম, তো আপোনালোকক আকৌ লগ পাইছোঁ।